এয়া হৈছে গৰৈ মাছৰ পিটিকা, পুৰা মাছৰ পিটিকা, জলকীয়া। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। মই আজি ৰাতিপুৱাই ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আপোনালোকৰ কাৰণে। এটা বিশেষ বস্তু লৈ আহিছোঁ। ৰাতিপুৱা মানে 8টামান বাজিছে, ইমানো ৰাতিপুৱা হৈ থকা নাই, কিন্তু সোনকালে কামখিনি কৰি ল'লে মানে বতৰটো যিমানে বেয়া হৈ আছে, ইমান ৰ'দ ৰ'দ, ত' সেইকাৰণে সোনকালে কামখিনি ষ্টাৰ্ট কৰি ল'লে পিছলৈ আজৰি হৈ থাকিম আৰু। তো আজি মই বনাবলৈ লৈছোঁ সকলো অসমীয়া মানুহৰে আৱেগিক এটা খাদ্য, এবিধ খাদ্য। এয়া হৈছে গৰৈ মাছ। গৰৈ মাছ লৈছোঁ, দুটাই মাৰি দিলা মোৰ মানে মাৰিব নোৱাৰোঁ, ভয় লাগে। গৰৈ মাছৰ পিটিকাৰ লগত খাম, আৰু বেলেগ বেলেগ কিবি থাকিব। সেই আৱেগিক বস্তুটো কি গম পাইছে সেই ধামদেলটো দেখি, সেইটো হৈছে আমাৰ অসমীয়া মানুহৰ প্ৰিয় খাদ্য পঁইতা ভাত। পঁইতা ভাত লগত পিটিকা খাই বেছি ভাল লাগে, কিন্তু মই আজি আপোনালোকক দেখাম কি কি পিটিকা মানে বনাম মই। বেছি দীঘলীয়া নকৰোঁ, চিম্পলকৈ বনাম, কিন্তু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আপোনালোকক ভিডিঅ'টো শেষলৈকে চাই থাকিবৰ কাৰণে অনুৰোধ কৰিছোঁ। ইয়াৰ কঁঠালগুটিকেইটা মই বইল কৰি লওঁ, আলুৰ লগত পিটিকিম আৰু মাছকেইটা খুলি লওঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, মই আপোনালোকক সকলো প্ৰচেছ দেখাই গৈ। মাছটো অকণমান কচি কচি ল'ব লাগিব, বাকলটো এৰাই দিয়া নাই, কাৰণ মানে পুৰোতে বাকলটো এনেও পুৰি যাব যে, নহ'লে মাংস ভিতৰৰ মাংসহঁতি পুৰি যাব, সেইটো কাৰণে এনেকৈ কচি ল'লে কি হয়, নিমখটো ভালকৈ সোমাই যাব আৰু। ইয়াত কাটি লৈ মাছটো এতিয়া মই ভালকৈ ধুই ল'ম, মানে কাৰণ মাছটো মই এতিয়া ধোৱা নাছিলোঁ, ঘৰত ভাবিলোঁ হেৰি কৰি লওঁ। তাৰপিছতে ভালকৈ ধুই ল'ব লাগিব আৰু। গেছটো জ্বলাই টাৱা এখন পাতি লৈছোঁ, ইয়াতে টাৱাতে পুৰি দিম আৰু, বেলেগকৈ জুইত নপুৰোঁ। তাৰপাছতে এতিয়া ধুই ল'লোঁ মাছখিনি ভালকৈ। এতিয়া নিমখ সানি লৈছোঁ, নিমখখিনি ধুনীয়াকৈ সানি ল'ব যাতে ভিতৰত মাছটোৰ ভিতৰতো সোমাই। টাৱাখন গৰম হৈ গ'ল, এতিয়া মই নিমখ সনা মাছখিনি দহ মিনিটমানৰ পাছত মাছটো ওলোটাই দিছোঁ, যাতে মানে এইফালৰ ছাইডটো ভালকৈ এনেকৈ অদলাই বদলাই থাকিব লাগিব আৰু সিজিবৰ কাৰণে। এতিয়া কঁঠালগুটিকেইটা মই ভালকৈ ধুই লৈছোঁ, কেইটামান লৈছোঁ আৰু পিটিকা বনাবৰ কাৰণে। এইকেইটা মই ধুই লৈ বইল কৰি ল'ম মানে ধুনীয়াকৈ। আপোনালোকে বইল যেনেকৈ কৰে ইচ্ছা কৰিব পাৰে, মই বইল কৰি পিটিকাৰ লগত ধনিয়া হোৱা হ'লেতো পিটিকা বনাবলৈ আজি বহুতেই ভাল হ'ল হয়। এতিয়া মই ইয়াতে নিমখ অকণ দিম, তেতিয়া মানে সোনকালে অকণ সিজি যাব। ধনিয়া নাছিলে মোৰ ঘৰততো, সেইটো কাৰণে মানে আজি ধনিয়াটো দিব নোৱাৰিলোঁ। মাছটো সিজি গ'ল, এতিয়া এই সৰু মাছটো সোনকালে হৈ গ'ল। মাছখিনি হৈ গ'ল, মই নুমাই থৈ দিম। এটাটো সৰু মাছ আছিলে ন, সেইটো কৰি এয়া হৈ গ'ল আমাৰ মাছলি পিটিকা। তাৰপাছত এতিয়া আমাৰ আৰু এটা স্পেচিয়েল আছে, গাহৰি ড্ৰাই ফ্ৰাই বনাম এতিয়া। কালি ৰাতি মই গাহৰি মাংস অকণমান সিজা মানে বইল কৰি দিছোঁ। বইল কৰিলে কি হয়, ইয়াৰ বীজাণুটো নাইকিয়া হৈ যায়। আজিকালি বহুত কিবাকিবি ওলাই আছে যে, তো সেইটো কাৰণে বইল কৰি যদি পানীটো ভালকৈ চাকি দিয়ে তেতিয়া তাৰ বীজাণুটো অলমষ্ট যায়গৈ আৰু। এতিয়া মই গাহৰি মাংস অকণমান লৈ ড্ৰাই ফ্ৰাই বনাম। মাংস দুপিচ মানে মই লৈ লৈছোঁ, ইয়াত মই বেলেগ তেল ইউজ নকৰোঁ আৰু। তো ইয়াতে গাহৰি তেলৰ পৰাই মই বনাম, তো তেলটো ৱেষ্ট নহয়। আৰু আপোনাৰ কি হয়, এইটো তেলত বনালে মানে গাহৰি তেলতে বনালে খাই বেছি টেষ্টি লাগে, ইভাগে মানে মিঠাতেল দিয়াতকৈ এইটো টেষ্ট বেছি ভাল লাগে। তো আপোনালোকে এনেকৈ বনাব। তো মই জাষ্ট অকল অলপ ফ্ৰাইহে কৰি লৈছোঁ খাবৰ কাৰণে মানে। তো মাংসটো একচুৱেলি নহ'লেও হৈ যায়, বা মাছৰ পিটিকা, কঁঠালগুটিৰ পিটিকা, সেইখিনি দিয়েই গোটেইখিনি খাব পৰা যায়। মই জাষ্ট আছিলে কাৰণে এনেই মই লগতে দিছোঁ, আৰু দেখিবলৈও ভাল লাগে, সেইটো কাৰণে মানে মই বনাই পেলাই ভাবিছোঁ দি দিওঁ, লগতে খাম আৰু। পঁইতা ভাতখিনি কালিয়ে তিয়াই থৈছোঁ, ভাতখিনি কিয় তিয়াই থৈছোঁ, টেঙা হ'লনে নাই জানো পায়। টেঙা হ'লে পঁইতা ভাতটো খাই অকণ বেছি ভাল লাগে। তো মই মাজে মাজে মাংসটো ফ্ৰাই কৰি আছোঁ আৰু। ইয়াৰ কঁঠালগুটিকেইটা হৈ গৈ এতিয়া মই গুচাই পেলাই পিটিকিব লাগে ধুনীয়াকৈ। তাৰপাছত এতিয়া মই গাহৰি মাংসখিনি নিমখ অকণমান দি দিম। জাষ্ট অকল ফ্ৰাইহে কৰিছোঁ আজি দেই, তেনেকৈও মানে বেলেগ কৰা নাই, তেনেকৈ কিমান বেলেগ বেলেগ বনাই থাকিব। আজি চ' অকল ফ্ৰাই, পিটিকা
তেনেকৈ খাম আৰু সেনেকৈ খাই পইতা ভাতটো বেছি টেষ্টি লাগে কাৰণ ইয়াত চব্জি নহ'লেও হৈ যায় বেলেগকৈ তো এনেকৈ ফ্ৰাই অকণ অকণ পিটিকা অকণ অকণ সেনেকৈ খাই ভাল লাগে তো মাছটো মই গাইডবিলাক এৰুৱাই লৈছোঁ মূৰটো আঁতৰাই লৈছোঁ তো এইখিনি মই ধুনীয়াকৈ পিটিকি মিঠাতেল পিঁয়াজ অকণমান দি আৰু মই কৈছিলোঁ যে ধনিয়া কথা ধনিয়া বা মান ধনিয়া বা আৰু বেলেগ কিবা দিলে মানে খাই বহুত বেছি টেষ্টি লাগে কিন্তু এতিয়া মানে কি হ'ল ধনিয়াটো এভেইলেবল নাছিলে মান ধনিয়াটোও নাছিলে তো সেইটো কাৰণে মানে নহ'ব মিঠাতেল আৰু পিঁয়াজে ব্যৱহাৰ কৰিম আৰু লগতে নিমখ সোৱাদ অনুসৰি সেই নিমখটোতো দিবই লাগিব কাৰণ নিমখটো নিদিলে কোনো এটা বস্তুৰ টেষ্টটো নুঠে ন মানটো অকণমান ভাগি আছে অকণমান কাহ হৈছিলে তো সেইটো কাৰণে পিঁয়াজটো মই অকণমান কাটি থৈছিলোঁ তো এতিয়া ধুনীয়াকৈ পিটিকি ল'ম আৰু পিটিকি ল'ব আৰু আপোনালোকে ভালকৈ নিজৰ ইচ্ছা ইচ্ছামতে কেনেকৈ খুব একেবাৰে মিহি কৰিব বিচাৰে অকণমান কমকৈ মিহি কৰিব বিচাৰে মই অকণমান কমকৈ মিহি কৰিছোঁ মানে তেনেকৈ মই খাই ভাল পাওঁ একেবাৰে মিহি কৰি দিয়া নাই আৰু লাডু বনাই লৈছোঁ আৰু পিটিকাৰ আছে মাহঁতৰ ঘৰত জলকীয়া গছ বহুত ফুৰে বোলে পকা জলকীয়া দুটামান লৈ লৈছোঁ লগতে খাবৰ কাৰণে বহুত বেছি পুৰে এইকেইটা সেইকাৰণে তিনিটাই লৈছোঁ তিনিটাও মানে বহুত বেছি এটাই বহুত বেছি মোৰ কাৰণে মই ইমানো বেছি জ্বলা খাব নোৱাৰোঁ জ্বলা অকণ খাব পাৰোঁ বহুত বেছি খাব নোৱাৰোঁ থালিখন সজাই লৈছোঁ আৰু মানে কোনে কিহৰ লগত খায় সেইটোৰ ওপৰত বেছি কথা মই এনেই সাধাৰণতে মাছৰ পিটিকাৰ লগতে খায় আগৰ পৰাই কিন্তু মই এনেই গাহৰি ড্ৰাই ফ্ৰাই অকণ দিছোঁ বা পুৰিও ল'ব পাৰে কিছুমানে আৰু ৰঙা ৰঙাকৈ ফ্ৰাই কৰি ল'ব পাৰে মই ইয়াত অকণমান মানে এইটো কালাৰ খাই মই ভাল পাওঁ কেতিয়াবা তো এইটো কালাৰ লৈছোঁ আপোনালোকে যি ধৰণে খাই ভাল পায় তেনেকৈ ল'ব পাৰে ইয়াত মই জলকীয়া দিছে নহয় জলকীয়া অকণমান কাটি কাটি দিছোঁ ভোট জলকীয়া যদি কাটি দিয়ে আৰু ধুনীয়া লাগে দেখিবলৈ ধুনীয়াকৈ মোৰ ওচৰত এতিয়া মানে ভোট জলকীয়াটো নাছিলে তাৰপাছত পিঁয়াজ টুকুৰ টুকুৰকৈ দিছোঁ আৰু লগতে মিঠাতেল অকণমান দিছোঁ এইটো পিটিকাটো গম পাইছে নহয় এইটো পিটিকা হৈছে মই যে বনাইছিলোঁ কঁঠালগুটি কঁঠালগুটিৰ পিটিকা এয়া হৈছে গৰৈ মাছৰ পিটিকা পোৰা মাছৰ পিটিকা জলকীয়া চিঙি আনিছিলোঁ যে তাৰপাছত এয়া গাহৰি মাংস আৰু পিঁয়াজ লৈছোঁ মানে আপোনালোকে যেনেকুৱা ধৰণৰ পিটিকা বনায় আলু পিটিকাও লগত দিব পাৰে বা বিলাহী পিটিকা ভেৰাইটিজ পিটিকাৰ লগতো খাব পৰা যায় এইটো খাবলৈ বহুত ভাল লাগে টেঙা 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 ভাবটো আহিলে খাই বেছি ভাল লাগে এতিয়া মই খাই চাওঁ কেনেকুৱা হৈছে টেঙা হৈছে নে নাই হোৱা ন প্ৰথমে মাছৰ পিটিকাৰ লগত অকণ খাই চাওঁ দেই ধুনীয়া টেঙা হৈছে আৰু জলকীয়া দিছোঁ জ্বলা আছে বিৰাট জ্বলা এই জলকীয়াটো মানে বহুত বেছি জ্বলা জলকীয়া অকণমানহে দিছিলোঁ একদম পূৰা জ্বলা কৰি দিছে বহুত বেছি টেষ্টি হৈছে এয়া মই ঠালগুটি পিটিকাৰ লগত অকণ খাওঁ টেঙাটো মানে ধুনীয়া হৈছে সেইকাৰণে মই এক্সট্ৰাকৈ টেঙা লোৱা নাই খাবলৈ ভাল লাগিছে জলকীয়াটো খাব নোৱাৰে কাৰণ মানে ইয়াত জলকীয়া দি দিয়াৰ কাৰণে ইমানেই বেছি জ্বলা হৈ গ'ল নহয় জলকীয়াটো এতিয়া খাব নোৱাৰি আৰু বেলেগকে মাছৰ পিটিকাটোৰ লগত খাবলৈ বেছি টেষ্টি লাগিছে মাংসতকৈ যে মাছৰ পিটিকাৰ লগত খাবলৈ বেছি টেষ্টি লাগিছে বতৰটো মানে ইমানেই বেছি গৰম পৰিছে ন
পইতা ভাত খোৱাৰ কাৰণে মানে একদম ধুনীয়া বতৰ এইটো। পইতা ভাত গৰমতে খাই ন, আৰু মানে বহাগ বিহু টাইমততো চবেই পইতা ভাত খায়, তো সেইবিলাক গ'ল। কিন্তু এতিয়া গৰম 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 বুলি মানে পইতা ভাতটো খালে গাটো একদম ঠাণ্ডা হৈ যায় আৰু গৰমত বহুত বেছি টোপনি ধৰে আকৌ। চাবচোন পইতা ভাত খোৱাৰ পিছত এনেকুৱা টোপনি ধৰে নহয়, ভাল টোপনি এটা আহে আৰু, গভীৰ টোপনি বুলি কয় যে, গভীৰ টোপনিটো আহে। তেন্তে মই গোটেইখিনি খাই শেষ কৰি লওঁ। খাই শেষ কৰি পাছত ধুনীয়া হোৱা অকল অকণ অকণমান দেৰি পাছত মই ভাতটো খাই লওঁ। তেতিয়ালৈকে আপোনালোকে ৱেইট কৰক, ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। এনেকৈ মোক সদায় সহযোগ কৰি থাকিব বুলি আশা কৰি আছোঁ। আৰু যোন যিসকল লোক নতুনকৈ মোৰ চেনেলটোলৈ আহিছে, তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এনেকৈ মোৰ ভিডিঅ'বিলাক চাই থাকিব আৰু কিবা ভিডিঅ' চোৱা নাই যদিও গৈ চাই ল'বগৈ। আমাৰ চেঙেয়া আমাৰ ছাগলীটোৰ লগত মানে অকণমান খেলিছে, এইবিলাকৰ লগত তাই ভয় দয় নাই একেবাৰে। তো আপোনালোকে নতুন নতুন ভিডিঅ' দি থাকিম, আপোনালোকে চাই থাকিব। বৰ্তমান যিহেতু মই মাৰ ঘৰত আছোঁ, তো কিবাকিবি বনাবলৈ মই চেষ্টা কৰি থাকিম আৰু অলপ মানে কম টাইমো পোৱা হয় কাৰণ ফূৰ্তি কৰা হয়, ইফালে ইফালে যোৱা হয়, তো সেইকাৰণে মই ভিডিঅ'বিলাক খুব কম বনাব পাৰিছোঁ। তো আশা কৰোঁ আপোনালোকে চাই ভাল পাব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো টিপি দিব যাতে ন'টিফিকেশ্যনবিলাক পাই থাকে।